নমস্কাৰ বন্ধু বান্ধৱীসকল আজি আপোনালোকক দেখুৱাম থোপা থোপে লাগি থকা এজোপা কণ জলকীয়াৰ গছ আপোনালোকে চাগে ভাবিছে কণ জলকীয়াৰ গছ আৰু দেখুৱাবলগীয়া বস্তুনে কিন্তু এইবিধ বস্তু মোৰ অতিকৈ প্ৰিয় সেয়েহে ভাবিলোঁ এটা ভিডিঅ' বনাওঁ কণ জলকীয়া ঠাই বিশেষে ইয়াৰ নাম বেলেগ বেলেগ কিছুমানে কয় ধান জলকীয়া কিছুমানে কয় কণ জলকীয়া ইত্যাদি ইত্যাদি অত্যাধিক সৰু তথা জলাহৰ বাবে ইয়াক নামনি অসমত ফিৰিঙি জলকীয়া বুলিও জনা যায় কণ জলকীয়াৰ খেতি সাধাৰণতে অসমীয়াসকলে ব্যৱসায়িক ভিত্তিক নকৰে কিন্তু ইয়াক ব্যৱসায়িকভাৱে খেতি কৰিলে যথেষ্ট লাভজনক ফল আশা কৰিব পাৰি কাৰণ বজাৰত কণ জলকীয়াৰ দাম উমুঠিত দহৰ পৰা পোন্ধৰ টকালৈকে হৈ যায় আৰু গাঁওবোৰত এনেই কেতিয়াবা সাধাৰণতে এই জলকীয়াবোৰ গজে চৰাইৰ বিষ্ঠাৰৰ পৰাও বহু হাবিতলীয়া ঠাইত এই গছবোৰ গজা দেখা যায় আৰু এই জলকীয়াৰ দ্বাৰা অন্য জলকীয়াৰ দৰে বেমাৰ আজাৰ বা ছাইড এফেক্ট নহয় এ এবাৰ ৰুলে দুই তিনিবাৰ বছৰলৈকে গুটি খাব পাৰি পানী জমা নোহোৱা সামান্য ঔষধ ঠাইত এই গছবোৰ ৰোৱা হয় আৰু অন্য প্ৰজাতিৰ জলকীয়াৰ দৰে ইয়াক খুব বেছি যত্নৰ দৰকাৰ নহয় গতিকে আহকচোন আমি ভাবি চাওঁ এই জলকীয়াৰ উৎপাদন বৃদ্ধি কৰি আমি স্বনিৰ্ভৰশীল হ'ব পাৰোঁ নেকি ভিডিঅ'টো ইমানলৈকে চোৱাৰ বাবে আপোনালৈ থাকিল অশেষ ধন্যবাদ